হেল্ল' গাইজ নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজি শিৱসাগৰত থাকি মাৰ ঘৰত থাকি এটা থলুৱা আঞ্জা বনাবলৈ চেষ্টা কৰিছোঁ আৰু যিটো খাই পেলাই খুবেই ভাল লাগিলে আৰু ভাবাই নাছিলোঁ ফাৰ্ষ্ট টাইম ট্ৰাই কৰি ইমান বেছি ভাল লাগিব বুলি আজি বনাই আপোনালোকক দেখাম কল পচলা ভাজিখন মই ড্ৰাইকৈ বনাইছোঁ আপোনালোকে বিচাৰিলে পানীটো আৰু অলপ দি পেলাই জুলীয়াকৈও বনাব পাৰে তো প্ৰথমৰ কাৰণে ফাৰ্ষ্ট টাইম আমি কি কৰিম মায়ে যিকেইটা কল পচলা বজাৰৰ পৰা আনিছিলে এতিয়া যিহেতু বজাৰ গ'লে চবফালে কল পচলা বাঁহৰ গাজ এইবোৰেই দেখা যায় গতিকে থলুৱা কিছুমান মই ৰেচিপি ট্ৰাই কৰিম বুলি ভাবিছোঁ যিহেতু মেইন মোৰ যিটো ইণ্টাৰেষ্ট হয় সেইটো সদায় বেকিঙতেই হৈ আহিছে কিন্তু এতিয়াৰ পৰা নতুনকৈ কিছুমান ৰেচিপি ট্ৰাই কৰিম চ' মায়ে অনা কল পচলাটো এই ধৰণে এফালৰ পৰা লাহে লাহে এই ধৰণে কাটি গ'লোঁ মই ক'লোঁ যে যিকোনো ধৰণেতো কাটিব পাৰি যেনে আপোনালোকে ধৰক যেনেকৈ লাও কাটো আমি স্কচ কাটো বা অমিতা কাটো তেনেকৈ সৰু সৰুকৈ পিচ কৰিও কাটিব পাৰে কিন্তু মায়ে ক'লে এইটো নহয় এইটো প্ৰচেছত কাটা এই ধৰণেই আমি আগৰ পৰা বনাই আহিছোঁ এইটো যিহেতু অলপমান টাইম কনজিউমিং হয় টাইম লাগে লাহে লাহে কৰোঁতে বস্তুটো খুব পাতলা হ'লে খাবলৈ খুব ভাল হয় আৰু খুব সোনকালে সিজে আৰু তাৰ মাজতে মায়ে মোক দেখাই গ'ল যে এই ধৰণে কিছুমান আঁহ ওলায় কাটাৰ লগে লগে আঁহবিলাকো সমানে আঁতৰাই যাবা চাৰিওফালৰ পৰা তো এই ধৰণে মই এইটো প্ৰচেছ আৰম্ভ কৰিলোঁ আৰু আঁহবিলাকো লগে লগে এৰাই থৈ গ'লোঁ টেবুলখন একদম গেলাই মানে শেষ কৰি দিলোঁ দেখাম আপোনালোকক টেবুলখনৰ কি অৱস্থা হৈছিলে কাৰণ ফেনখন চলাই থৈছিলোঁ গৰমৰ কাৰণে চাৰিওফালে আঁহবিলাকে ভৰি আছিলে আৰু এই ধৰণে ধুনীয়াকৈ পাতলাকৈ কাটি গ'লোঁ ডাঠকৈ কাটিলে কি হ'ব জানেনে ডাঠকৈ কাটিলে সিজোতে বহুত টাইম ল'ব আৰু আপুনি যেতিয়া খাব মুখত আঁহবিলাক ওলাই থাকিব চ' আঁহবিলাক সমান্তৰালভাৱে আপুনি উলিয়াই যাব তো অৱশেষত 10-15 মিনিট পিছত মোৰ কাটা হৈ গ'ল আৰু এই টেবুলখনৰ বৰ্তমান অৱস্থাটো চবফালে আঁহবিলাক পৰি আছে দেখিছেনে বাৰু এই ধৰণে মোৰ হৈ গ'ল এতিয়া দুটা আলু ডাঙৰকৈ কাটি কলপচলাৰ লগত মিলাই ল'লোঁ যাতে ভাজিখিনি আৰু অলপ কোৱান্টিটিত বাঢ়ক যিহেতু মই বেছি কাটিব নোৱাৰিলোঁ মাক ক'লোঁ শ্বৰ্টকাটকৈওতো কাটিব পাৰিলোঁ হয় গ্ৰেটাৰ এখনত গ্ৰেট কৰি পেলাই তুমি মোক ইমান দেৰি কিয় লগালা মায়ে ক'লে নহয় যিটো প্ৰচেছত আমি কাটি আহিছোঁ আগৰ পৰা সেইটো প্ৰচেছে ইউজ কৰাচোন পিছত তুমি নিজৰ শ্বৰ্টকাটবিলাক লগাবা এতিয়া এনেকৈয়ে কাটা চ' মাৰ উপদেশ মানি মই ধুনীয়াকৈ মিহিকৈ কাটি ল'লোঁ আৰু এই ধৰণে এখন কেৰাহী ল'লোঁ তাতে অলপ মিঠাতেল দিলোঁ আৰু পিঁয়াজখিনি দিলোঁ আৰু লগতে কাটি লোৱা জলকীয়া 3টা আৰু নহৰু কাটিছিলোঁ মিহিকৈ সেইখিনিও দি ল'লোঁ এতিয়া অলপমান যেতিয়া ৰঙচুৱা হৈ গ'ল পিঁয়াজ আৰু নহৰুখিনি তাতে মই কাটি থোৱা কলপচলা আৰু আলুখিনি দি দিলোঁ এতিয়া আমি অলপ লৰাম এইখিনি ধুনীয়াকৈ লৰাম আৰু লগতে মচুৰ দাইল এক মুঠি ভিজাই থৈছিলোঁ মচুৰ দাইলখিনিও দি দিলোঁ এতিয়া গোটেইখিনি বস্তু আমি ইয়াত কিন্তু এটা কথা মন কৰিব দেই জিৰা ধনিয়া পাঁচফোৰণ বা তেজপাত এইবিলাক কোনো ধৰণৰ বা গৰম মছলা কোনো ধৰণৰ ইউজ নকৰোঁ যিহেতু থলুৱা এটা আঞ্জা আগৰ মানুহসকলে যি ধৰণে বনাইছিলে সেই ধৰণেই মই বনাম ইয়াত এক্সট্ৰা মই কোনো স্পাইচেছ ইউজ নকৰোঁ আপোনালোকে যদি বিচাৰে স্পাইচেছ ইউজ কৰিব পাৰে বাট এনেকৈ ট্ৰাই কৰি চাবচোন বহুত ভাল লাগে নিয়ম যিটো আমাৰ সোৱাদ অনুসৰি মই নিমখ দিলোঁ অকণমান হালধি দিলোঁ ঠিক আছে যিহেতু আলু দিছোঁ গতিকে অকণমান হালধিও দিলোঁ আৰু ধুনীয়াকৈ এতিয়া লৰাই যাম আৰু গোটেইখিনি ভাজ খাব দিম ধুনীয়াকৈ গেছটো কমাই দিব আৰু ভাজি থাকিব ঠিক আছে গতিকে ভাজাৰ মাজতে অলপমান মই সৰিয়হ লৈছিলোঁ সৰিয়হখিনি বটি পেলাই অকণমান পানী দি মিক্স কৰি লৈছিলোঁ এতিয়া নিদিওঁ মই অকণমান আৰু অলপ ভাজিব দিম 5-10 মিনিট মই ভাজিম যেতিয়া অলপমান মোৰ প্ৰয়োজন লাগিব যে ভাজিখিনি অলপ কোৱান্টিটিত কমিছে তেতিয়া মই সৰিয়হৰ বাটাটো দিম এই আঞ্জাটো খাই যে ইমান ভাল লাগিলে ফাৰ্ষ্ট টাইমত বনাই পেলাই যে ইমান টেষ্টি বনাব পাৰি মই ভাবাই নাছিলোঁ সৰিয়হ বাটাখিনি এতিয়াহে মই দিবলৈ ওলাইছোঁ যেতিয়া ভাজিখিনি কোৱান্টিটিটো অলপ কমিছে অলপ মানে জাহ গৈছে তেতিয়া মই কি কৰিছোঁ সৰিয়হ বাটাখিনি দি দিছোঁ আৰু এতিয়া লৰাই থাকিম আৰু 10 মিনিটমান ধুনীয়াকৈ লৰাই অলপ এটা কেটলিত অলপ গৰম পানীও কৰি লৈছোঁ পানীখিনি দি দিম চাওক আপোনালোকে যদি ড্ৰাই ভাজি বনাব বিচাৰিছে তেতিয়াহ'লে কি কৰিব পানীটো একদম শুকুৱাই দিব অলপ পানী দি পানীটো শুকুৱাই দিব আৰু যদি গ্ৰেভিটোত অলপমান বোলে নাই মোক গ্ৰেভি লাগে মই অকণ জুলীয়া বিচাৰিছোঁ আঞ্জাটো তেতিয়াহ'লে পানীৰ কোৱান্টিটিটো আৰু অলপ বঢ়াই দিব এইদৰে ঢাকনাখন মাৰি দিলোঁ 10 মিনিটৰ কাৰণে হ'ব দিলোঁ আৰু গেছটো কমাই দিলোঁ তাৰপিছত
নেক্সট যেতিয়া মই ঢাকনাখন খুলিছোঁ ধুনীয়াকৈ আপোনাৰ পানীখিনি শুকাই গৈছে, ড্ৰাই এটা আমাৰ কল পচলাৰ চব্জি ৰেডি হৈ গৈছে। আৰু ইমানেই বঢ়িয়া লাগিছিলে খাই, মই কি ক'ম, যে ৰেষ্টুৰেণ্টবিলাকত গ'লে যে একদম থলুৱা কিছুমান অসমীয়া খানা উলিয়াই একদম ধুনীয়া এটা গোন্ধ, ইমানেই বঢ়িয়া লাগিছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আৰু নেক্সট কি বনাবলৈ ৰেচিপি মই ট্ৰাই কৰিম, যদি ইচ্ছা কৰে আপোনালোকে মোক কমেণ্টত দিব পাৰে। চ' টাটা বাই বাই।